প্রথমে প্রণাম আই হরস ইমান দূৰত আছে আপোনালোক একচুৱেলি আই ন' দেট কিছুমান প্ৰট'কল থাকে ছিকিউৰিটি ইছ্যুজ থাকে বাট সঁচা কথা কওঁ মই এইখিনিতে মোৰ ওচৰত মোৰ যোনবোৰ লিচনাৰ্ছ মোৰ ওচৰত থাকিলে মই সেই যোনটো এটা আদান প্ৰদান হয় এনাৰ্জিৰ ঊৰ্জাৰ আদান প্ৰদান তেতিয়াহে সেই কানেকশ্যনটো মই ফিল কৰোঁ বহুত দূৰত আছা তোমালোক মোৰ লগত গাবা কোৱা হে প্ৰথমে প্ৰণাম Oh!
বিহুবি নন্দিয়া বিহু নন্দিয়া বিহুরে মৌ মিঠা মাত। আচ্ছা বিহু নন্দিয়া বিহুবি নন্দিয়া বিহুরে মৌ মিঠা মাত। এ বিহুরে বাল লাগি বিহু আকায় দেউ ধনি লাগিছে বহু শব্দ এনেকুৱা থাকে বুজি নাপাওঁ। মই জানিব বিচাৰো ফৰ্মুটি মানে কি, কোনোবাই জানে ফৰ্মুটি? আচ্ছা এনেকে যে পেলাই, বাহ, মই ভাবিছিলো মই চাগে জিকি যাম, মানে কোনেও নোৱাৰিব। এই আমলৈ বুলি মাৰো ফৰ্মুটি কি বুলি তেতেলি হৰ ধনী জোঁৱাই বুলি ধনী জোঁৱাই বুলি দিও পাতি পাৰি কি বুলি চুপতি হৰহে বলিতি গাইলে হাঁহি বামি চিকাই মানে হাঁহি বামি চিকাই যৌৱন গ'লে পাবলৈ যৌৱন গ'লে পাবলৈ নাই আকৌ হে বলিতি গাইলে হাঁহি বামি চিকাই মানে হাঁহি বামি চিকাই যৌৱন গ'লে পাবলৈ যৌৱন গ'লে পাবলৈ। নেজাবিছে নাই সম্বন্ধ পোৱেৰা